নমস্কাৰ বন্ধুসকল, আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ অনলাইন হিন্দুস্তান ইউটিউব চেনেলটোলৈ। বন্ধুসকল, লৈ আহিছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ আপোনালোকৰ কাৰণে। যদি আপোনালোকৰ বেংক পাছবুক আছে আৰু যদি আপোনালোকৰ ৰেচন কাৰ্ড আছে, তেনেহ'লে ৰেচন কাৰ্ডৰ লগত আপোনালোকৰ যিটো একাউণ্ট আছে, সেই একাউণ্টটো আপোনালোকে লিংক কৰিব লাগিব। যদি আপোনালোকে বেংক আৰু আপোনালোকৰ যিখন ৰেচন কাৰ্ড আছে লিংক নকৰে, তেনেহ'লে চৰকাৰী যিবোৰ সা সুবিধা আছে সেইবোৰ আপোনালোকে লাভ কৰিব নোৱাৰিব। লগতে আপোনালোকৰ যিটো ৰেচন কাৰ্ড আছে সেইটো কৰ্তন হ'ব পাৰে, বা আপোনালোকৰ যিটো ৰেচন কাৰ্ড আছে সেইটো বাতিল হ'ব পাৰে। তো আজিৰ ভিডিঅ'টো আপুনি সম্পূৰ্ণ একলৈ চাই থাকিব, কি কৰিলে আপোনালোকে আপোনাৰ যিখন বেংক পাছবুক আছে আৰু ৰেচন কাৰ্ড আছে সেইটো এড হ'ব। তো ভিডিঅ'টো সম্পূৰ্ণ একলৈ চাই থাকিব। আৰু যদি অনলাইন হেল্প আছাম ইউটিউব চেনেলটো আপুনি এতিয়াও ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰিব, লগতে থকা বেল আইকনটো ক্লিক কৰি নটিফিকেশ্যনটো অন কৰিব, যাতে যেতিয়াই যিবোৰ ভিডিঅ' অনলাইন হেল্প আছাম ইউটিউব চেনেলটোত আহে তাৰ নটিফিকেশ্যনসমূহ সকলোতকৈ আগত আপুনি পায়। তো বলক আজিৰ ভিডিঅ'টো আৰম্ভ। বন্ধুসকল, যদি আপোনালোকৰ ৰেচন কাৰ্ড আছে সেইটো যেনে ধৰক APL বা BPL বা যিকোনো ধৰণৰ ৰেচন কাৰ্ড, আই কাৰ্ড যদি আপোনালোকৰ আছে, তেনেহ'লে আপোনাৰ যিটো বেংক একাউণ্ট আছে লগত এতিয়া আপোনালোকে এড কৰিব লাগিব, লিংক কৰিব লাগিব। এই লিংক কৰাৰ কাৰণে আপোনালোকে যাব লাগিব আপোনাৰ যিজন ডিলাৰ আছে, ইয়াতে দেখিবলৈ পাইছে এনেকুৱা এটা ফৰ্ম আপোনালোকক দিব। এণ্ড ইয়াতে আপোনালোকে দেখিবলৈ পাইছে বেংক ডিটেইলছ। এই বেংক ডিটেইলছত দিব লাগিব আপোনালোকৰ যিটো বেংক একাউণ্ট নম্বৰ, IFSC কোড, ব্ৰাঞ্চ কোড, তাৰপিছত ইয়াতে দিব লাগিব আপোনালোকৰ বেংকৰ নাম কি। অভিষেক দিয়াৰ পিছত আপোনাৰ নামটোও দি দিব। তাতে দিয়াৰ পিছত এইখিনি কাম কমপ্লিট আপোনালোকে কৰি ল'ব। এই যিটো ফৰ্ম আছে, এই ফৰ্মটো যদি আপোনালোকে ফিল আপ কৰিব নাজানে, তেনেহ'লে মই আগতে ভিডিঅ' দিছিলোঁ, ভিডিঅ'টোৰ লিংক মই ভিডিঅ' ডেছক্ৰিপশ্যনত দি দিম, তাৰে পৰা আপোনালোকে চাব পাৰিব। আপোনালোকে ৰেচন কাৰ্ড আৰু বেংক একাউণ্ট সংযোগ কৰিব পাৰে সেইটোৰ ভিডিঅ' মই ভিডিঅ' ডেছক্ৰিপশ্যনত দি দিছোঁ, তাৰে পৰা আপোনালোকে চাই সকলোখিনি কথা জানিব পাৰিব। লগতে আপোনালোকৰ ডকুমেণ্ট হিচাপে লাগিব আপোনাৰ যিটো বেংক একাউণ্ট আছে, অৰ্থাৎ এই যিটো আপোনালোকৰ বেংক পাছবুক আছে সেই বেংক পাছবুক, লগতে আপোনাৰ যিটো ভোটাৰ আইডি আছে সেই ভোটাৰ আইডি, এণ্ড ফেমিলি ডিটেইলছ, সেইবোৰো লাগিব। বন্ধুসকল, এই যিটো লিংক আছে, অৰ্থাৎ আপোনালোকৰ যিটো ৰেচন কাৰ্ড আৰু বেংক একাউণ্ট লিংক আছে, এই কামটো অলপ কেইদিন আগতে হৈ গৈছে, অৰ্থাৎ লকডাউনৰ আগতে এই কামখিনি কৰিছিলে, কিন্তু এতিয়াও বহুত মানুহে কৰা নাই। সেইকাৰণে আজিৰ ভিডিঅ'টো তেওঁলোকৰ কাৰণে বনাই দিলোঁ। যদি আপোনালোকে এতিয়ালৈ বেংক একাউণ্ট আৰু আপোনালোকৰ যিটো ৰেচন কাৰ্ড আছে সেইটোৰ কাম এতিয়ালৈকে কৰা নাই, তেনেহ'লে আজিয়ে কৰি ল'ব। অৰ্থাৎ এই যিটো বেংক একাউণ্ট এড আছে, এই এড কৰা চিষ্টেমটো আপোনালোকে নিশ্চয় জানে, আপোনালোকৰ যিটো পুৰণি ৰেচন কাৰ্ড আছে সেই পুৰণি ৰেচন কাৰ্ডটো আপোনালোকৰ যিজন ডিলাৰ আছে তেওঁলোকে জমা লৈছে, এণ্ড আপোনালোকক নতুনকৈ ৰেচন কাৰ্ড দিব। সেই নতুনকৈ ৰেচন কাৰ্ড দিয়াৰ আগতে আপোনালোকক এখন ফৰ্ম ফিল আপ কৰি জমা দিব কৈছিলে। সেই ফৰ্মটোত আপোনালোকে আপোনাৰ যিখন বেংক একাউণ্ট আছে সেই বেংক একাউণ্টৰ ডিটেইলছবোৰ দিব লাগিব। তাৰপিছত আচলতে আপোনালোকৰ যিটো বেংক একাউণ্ট আৰু আপোনালোকৰ যিটো ৰেচন কাৰ্ড আছে সেইটো সংযোগ হৈ যাব। এইখিনি কাম কৰিলে আপোনালোকৰ কামখিনি, প্ৰচেছখিনি সম্পূৰ্ণ হৈ যাব। যদি আপোনালোকে এতিয়ালৈ এইখিনি কাম কৰা নাই, তেনেহ'লে আজিয়ে কৰক, নতুবা আপোনালোকৰ ডিলাৰ যিজন আছে সেইটোৰ লগত আজিয়ে কণ্টেক্ট কৰক যদি কৰা নাই। তো আজিৰ ভিডিঅ'টোত এটা ইনফৰ্মেশ্যন আছিলে, যদি ভাল পাইছে লাইক কৰিব, চেনেলটো ছাবস্ক্ৰাইব নকৰিলে প্লিজ এতিয়াই ছাবস্ক্ৰাইব কৰা, লগতে বেল আইকনটো ক্লিক কৰি নটিফিকেশ্যনটো অন কৰিব, যাতে যেতিয়াই যিবোৰ ভিডিঅ' অনলাইন হেল্প আছাম ইউটিউব চেনেলটোত আহে তাৰ নটিফিকেশ্যনসমূহ সকলোতকৈ আগত আপুনি পায়।